হেল্ল' এভৰিওৱান, বাবু আৰু মামী ব্লগৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আমি আহিছোঁ কোচবিহাৰ ৰাজবাৰী মহাৰাজ নৰনাৰায়ণৰ ৰাজসভা চাবৰ কাৰণে। ইয়াতে আৰু বহুত কিবা কিবি আছে, সকলোবোৰ দেখুৱাম আপোনালোকক। ভিডিঅ'টো শেষলৈকে চাব। ইয়াতে টিকট ঘৰত কাউণ্টাৰত মানে টিকট ল'লোঁ। টিকট লওঁতে ইয়াতে গম পালোঁ যে ট্ৰাইপড আৰু মাইক আনিব নিদিয়াতে, সেইটো কাৰণে হাত তগৰা কাজিয়া হৈছে। সকলোবোৰ দেখুৱাম আপোনালোকক, ভিডিঅ'টো শেষলৈকে চাব বুলি আশা থাকিল। এতিয়া ভিতৰলৈ গৈ আছোঁ। ভিতৰত একদম আহি আহি ইমান দেৰি খোজকাঢ়ি কাঢ়ি আহি ওচৰ পালোহি। এতিয়া ভিতৰত সোমাম আৰু ভিতৰত কি কি আছে চাম। আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চাব, আমি কি দেখা পাওঁ সকলোখিনি দেখুৱাই যাম। কিন্তু ভিডিঅ'টো শেষলৈকে চাব দেই। এই গছজোপা চাওকচোন, ইমান ধুনীয়াকৈ একেবাৰে সিংহাসনৰ নিচিনাকৈ কাটি বৰ ধুনীয়াকৈ চেপ দি থৈছে। একদম সিংহাসনেন পাই চাওকচোন। ফাইনেলি আহি আহি ভিতৰত সোমালোঁ। এতিয়া বোলক ভিতৰত কি আছে চাই লওঁ ফালৰ পৰা। ব্ৰিলিয়াৰ্ট খেলা ৰজা মহাৰজাসকলৰ আভিজাত্যৰ প্ৰতীক। ভাবি চাওকচোন, শ শ বছৰৰ আগতে এইবিলাক ৰজা মহাৰজা নৰনাৰায়ণ তেওঁলোকৰ বংশধৰসকলে এই খেলিছিল। কিন্তু ইমান বছৰৰ পুৰণি বস্তু তাৰ আজিও ইমান ধুনীয়াকৈ সজীৱ কৰি ৰাখিছে। এনেকুৱা লাগে যেন দেখিলে অলপ আগতে এখন ব্যৱহাৰ কৰি গৈছে বা ব্যৱহাৰ কৰিব আহিব, আমি দেখাই পাম। চাৰিওফালৰ বস্তুবিলাকো ইমান ধুনীয়াকৈ ৰাখিছে, ড্ৰেছিং টেবুল, চোফা, চাৰিওফালে গোটেই বস্তুবিলাক যিমান যি দেখা পাইছোঁ চাৰিওফালে বস্তুবোৰ ইমান ধুনীয়াকৈ ৰাখিছে যেন এনেকুৱা লাগে বস্তুবোৰ আজিও ব্যৱহাৰ হৈ আছে। এইবিলাক হৈছে ৰজা মহাৰজাবিলাকে খাওঁতে ব্যৱহাৰ কৰা ৰূপৰ চামুচ। আৰু ইফালে আছে বাতি, গিলাচ, কাপ, এইবিলাক আছে। এইবিলাক হৈছে গিলাচ আৰু এইবিলাক চাগে কিবা আঙুঠি, এইবিলাক হৈছে আঙুঠি, সেইবিলাক আৰু কিবা কিবি আছে, এইবিলাকৰ নামবোৰ নাজানো। আৰু ইয়াতে আছে আৰু এইবিলাক হৈছে কাপ, গিলাচ, কিবা কিবি তেওঁলোকে ব্যৱহাৰ কৰে। ইমান ধুনীয়া ধুনীয়া হৈছে চবচোন, ইমান দিনৰ আগতে, ইমান দিনৰ আগতে এইবিলাক বস্তু ব্যৱহাৰ। এইবিলাক বিভিন্ন ধৰণৰ সৰু ডাঙৰ বিভিন্ন চাইজৰ তৰোৱাল, অস্ত্ৰ অস্ত্ৰ, বাপৰে, এইবিলাক বন্দুক, কিমান ধৰণৰ ভেৰাইটিজ বন্দুক আছে ইয়াতে। এইবিলাকৰ নাম আৰু কোনে কেতিয়া ব্যৱহাৰ কৰিছিল, চন তাৰিখ চব এই ওচৰত এই কাগজবিলাকত লিখি লিখি মাৰি থোৱা আছে। মানে এনেকুৱা লাগে বস্তুবিলাক মানে অলপ আগতে ব্যৱহাৰ কৰিছিল নেকি, একদম চিকচিকাই আছে। সঁচা কথা ক'ব গ'লে মোৰ সদায় পাকঘৰত ব্যৱহাৰ কৰি থকা কটাৰীখনো মামৰ লাগিছে, ইমান চাফা কৰি মানে ৰাখিব পৰা নাই। এই মূৰ্তিবিলাক চব একাদশ দ্বাদশ শতিকাত খনন কাৰ্যত পোৱা মূৰ্তি, ছবি ইয়াত তেনেকৈ সজাই থৈছে। এইবিলাক চব এইবিলাক মাটিৰ তলৰ পৰা উদ্ধাৰ কৰা হয়, এইবিলাক এনেকৈ ইয়াতে সজাই থৈছে। Thank you.
এইখন হৈছে ৰাজবাৰীৰ আগৰ ফিল্ড। আজি ৰবিবাৰ কাৰণে বহুত বেছি ভিৰ হয় বোলে, ৰবিবাৰে বোলে ইয়াতে ভিৰ হয়। এই হৈছে বাহিৰৰ পৰিৱেশটো, ভাল লাগিছে, গ্ৰীণ গ্ৰীণ চাৰিওফালে। অথনি টিকট কাউণ্টাৰত কাজিয়া লগা কথাটো যে কৈছিলোঁ, মানে কি হৈছে, বেগখনত আইপড আৰু মাইক থকা গম পাই মানে তেওঁলোকে বেগখন ভিতৰত আনিব নিদিয়ে, আৰু আনিবও নিদিয়ে মানে তাতে থ'বও নিদিয়ে। আমি কৈছোঁ যদি নিব নিদিয়ে কোনো কথা নাই, নিয়মটো নিয়মে ন, সেইকাৰণে মানে ইয়াতে থৈ যাওঁ আৰু ইয়াতে থাকোঁ। যিহেতু চি চি কেমেৰা আছে, তেওঁলোকে কৈছে যে ইয়াতে থোৱা এলাও নাই আৰু এইবিলাক ভিতৰত নিয়াও এলাও নাই। লাষ্টত আমি কৈছোঁ যদি থ'বও নোৱাৰি নিবও নোৱাৰি তেতিয়াহ'লে আমি কি কৰিম, আপুনি নিজে আপুনি এটা চলিউশ্যন দিয়ক। তেতিয়া তেওঁ কৈছে যে বাহিৰত যিবিলাক দোকান আছে সেই দোকানবিলাকে মানে এইবিলাক বেগ চেগ ৰাখে, অলপ পইচা লয়, তাৰ বিনিময়ত আপোনালোকে তাতে থৈ আহিব পাৰিব। তাৰপিছত আমি বস্তুবিলাক তাতে বেগখন তাতে থলোঁ আৰু বস্তুবিলাকৰ সৈতে, এনেকৈ সমস্যাটো সমাধান। হিষ্টৰিকেল প্লেচ ৰাজবাৰী চাই বাহিৰত ওলাই আহিলোঁ, ভিতৰত ভিডিঅ' লোৱা একদম ষ্ট্ৰিক্টলি মানাহে, তথাপি দুটামান ক্লিপ ল'লোঁ, যিকেইটা ল'লোঁ আপোনালোকক দেখুৱাইছোঁ। তাকে ভিডিঅ'টো চাই কেনে পালে ক'ব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব। আহি আছোঁ এটা নতুন এটা ভিডিঅ'লৈ, আজিলৈ ৰাখিলোঁ।